হয় গাইজ, আজি হুঁচৰি চাব আহিলোঁ ফিলবাৰীত। 35 সংখ্যক ফিলবাৰী কেন্দ্রীয় ৰঙালী বিহু সন্মিলন অনুষ্ঠিত কৰিছে বাপুজী সংঘৰ উদ্যোগত তথা ফিলবাৰী চাহ বাগিচা আৰু ফিলবাৰী ৰাইজৰ সহযোগত। স্থান আছিল অৰুণোদয় উচ্চ মাধ্যমিক বিদ্যালয় খেলপথাৰ ফিলবাৰী তিনিচুকীয়া অসম। তাৰিখ আছিল 26 আৰু 27 বহাগ 1944 চন, 10 আৰু 11 মে 2022 চন। মঙলবাৰ আৰু বুধবাৰে এই ৰঙালী বিহু সন্মিলনখন পাতিছিলে 35 সংখ্যক ফিলবাৰী কেন্দ্ৰীয় ৰঙালী বিহু। আহকচোন কি বিতুপন দৃশ্য আমি চাওঁ। বসন্ত আহিলে কুলিয়ে বিনালে, গছে বনে হলাৰে পাত, কিনো অসমীয়া ইচাতি বিহুটি আহিলে গৰুহালে লগালে মাত। নহয় জানো ৰাইজ, বহুত বঢ়িয়া। আজি এই বিহুটো চাবলৈ পাই বহুত ভাল লাগিল, আপোনালোককো দেখাবলৈ চেষ্টা কৰি আছোঁ। চাওকচোন কেনে বিতুপন দৃশ্য, কেনে বিতুপন অনুষ্ঠান এটি আমি আজি আপোনালোকক দেখাবলৈ আগবাঢ়িছোঁ। কিমান সুন্দৰ এই দৃশ্য। জয় জয়তে ফিলবাৰী বাপুজী সংঘ আৰু ফিলবাৰী কেন্দ্ৰীয় ৰঙালী বিহু উদযাপন সমিতিৰ তৰফৰ পৰা ৰঙালী বিহু উলগ যাচিছিল তেখেতলোকে। ফিলবাৰী বাপুজী সংঘৰ উদ্যোগত ফিলবাৰী চাহ বাগিচা আৰু বৃহত্তৰ ফিলবাৰী শুভাকাংক্ষী ৰাইজৰ সহযোগত বিগত বছৰসমূহৰ দৰে এই বছৰো অহা ইংৰাজী 10 আৰু 11 মে 2022 চনত অনুষ্ঠিত কৰিছিলে তেখেতলোকে। কি সুন্দৰ দৃশ্য এই বিতুপন অনুষ্ঠানটি চাই অতিকে আপ্লুত হ'লোঁ আৰু বহুত ভাল লাগিলে, আপোনালোকলৈও দেখাবলৈ চেষ্টা কৰি আছোঁ। বাপুজী সংঘৰ হৈ শ্ৰী নোমল পাদুন, সভাপতি আছিল নীতু বাগলাৰী, সম্পাদক উদযাপন সমিতিৰ আছিল পূৰ্ণকান্ত দেউৰী, সভাপতি ঋতু শইকীয়া, কাৰ্যকৰী সভাপতি আছিল গৌৰৱ পাদুন। এই অনুষ্ঠানটি বহুত সুন্দৰ হৈছিল, চাওকচোন আপোনালোকে কেনে লাগিছে, কেনে বিতুপন নাচনীয়ে কেনে বিতুপন নৃত্য পৰিৱেশন কৰিছে হুঁচৰি দলৰ লগে লগে লগত, বহুত ভাল লাগিছে। দেমন ৰাইজাই ৰাইজাই কৰিছে, নহয় জানো। এই অনুষ্ঠানত 10 মে তাৰিখে বিহুৰ মূল পতাকা উত্তোলন কৰা হৈছিল। 35 বছৰ 34খন পতাকা উত্তোলন কৰিছিল বাপুজী সংঘই। উত্তোলক আছিল সভাপতি, উদযাপন সমিতিয়ে সমিতিয়ে কৰিছিলে। 11 বজাত আছিলে স্মৃতি তৰ্পণ, কাৰ্যকৰী সভাপতি উপ উদযাপন সমিতি। দিনৰ 12 বজাত আছিল ককা আইতা আৰু নাতি বহাগৰ এক অন্তৰংগ অনুষ্ঠান, অতি সুন্দৰ অনুষ্ঠান তেখেতলোকে আমাক আগবঢ়াইছিল। উদ্বোধক আছিল শ্ৰীযুত নিত্যানন্দ চাংমাই, প্ৰধান শিক্ষক অৰুণোদয় উচ্চ মাধ্যমিক বিদ্যালয়। আবেলি 3 বজাত আছিলে মৌ কুঁৱৰী প্ৰতিযোগিতা, আবেলি 4 বজাত বিহু নাচ প্ৰতিযোগিতা, সন্ধিয়া 5:30 বজাত গাভৰু বিহু প্ৰতিযোগিতা, সন্ধিয়া 7 বজাত ঝুমুৰ প্ৰতিযোগিতা, নিশা 9 বজাৰ পৰা আছিল হুঁচৰি প্ৰতিযোগিতা। এয়া কাৰ্যসূচী হৈছে প্ৰথম দিনৰ কাৰ্যসূচী, আৰু দ্বিতীয় দিনৰ কাৰ্যসূচী আছিল এনেধৰণৰ। আবেলি 3 বজাত বিহুৱতী প্ৰতিযোগিতা আছিলে, সন্ধিয়া 6:15 আছিল বঁটা বিতৰণী অনুষ্ঠান, সন্ধিয়া 7 বজাত পদ্মশ্ৰী দুলাল মানকীদেৱৰ সম্বৰ্ধনা অনুষ্ঠান। এই অনুষ্ঠানত নিজকে থাকি বহুত ভাল লাগিছিল। বিশিষ্ট অতিথি আছিল ৰূপেশ গোৱালা বিধায়ক, 125 নং ডুমডুমা বিধানসভা সমষ্টি। Oh.
সহযোগী যুব সংঘ আছিল সোনাপুর যুব সংঘ, সোনাপুর দেউরীগাঁও ফিলবাড়ী, দনিপল যুব সংঘ বাহিরন্দই মিচিংগাঁও ফিলবাড়ী, রিগবি মিচিংগাঁও যুব সংঘ রিগবি মিচিংগাঁও ফিলবাড়ী, নবহৰু যুব সংঘ পদুম পথার, নবহৰু যুব সংঘ পদুম পথার ফিলবাড়ী, হিহরণ যুব সংঘ রবগুড়ি সোনোয়ালগাঁও ফিলবাড়ী, নবজ্যোতি যুব সংঘ রবগুড়ি সুতিয়াগাঁও ফিলবাড়ী, অরুণজ্যোতি সংঘ বরগাঁও ফিলবাড়ী, সহযোগী সংঘসমূহ এই সকল আছিল। আকৌ কৈছোঁ, সহযোগী যুব সংঘসমূহৰ সহযোগত অনুষ্ঠিত কৰা হৈছিল সোনাপুর যুব সংঘ সোনাপুর দেউরীগাঁও ফিলবাড়ী, দনিপল যুব সংঘ বাহিরন্দই মিচিংগাঁও ফিলবাড়ী, রিগবি মিচিংগাঁও যুব সংঘ রিগবি মিচিংগাঁও ফিলবাড়ী, নবহৰু যুব সংঘ পদুম পথার ফিলবাড়ী, হিহরণ যুব সংঘ রবগুড়ি সোনোয়ালগাঁও ফিলবাড়ী, তারপর আছিল নবজ্যোতি যুব সংঘ রবগুড়ি সুতিয়াগাঁও ফিলবাড়ী, অরুণজ্যোতি যুব সংঘ রবগাঁও ফিলবাড়ী, এই সকলের দ্বারা সহযোগ করা হয়েছিল। এই সংঘসমূহে সহযোগ করেছিল এই অনুষ্ঠানটি পাতিবর বাবে। এই অনুষ্ঠানটির নিয়মাবলী আছিল ৰঙালী বিহু উদযাপন সমিতিয়ে কিছু নিয়মাবলী বনাইছিল। প্রতিযোগিতা আরম্ভ হওয়ার পাছত যোগদানের বাবে হেঁচা প্রয়োগ করব নোৱাৰিব বুলি কোৱা হৈছিল। বিহু নাচ প্রতিযোগিতার প্রতিযোগীর বয়স 6 বছর উপর হব লাগিব। মহকুঁড়ির বয়স 9 বছরপা 13 বছর ভিতর হব লাগিব। বিহুৱতীর বয়স 16 বছর উপর হব লাগিব। বিহুৱতী মহকুঁড়িয়ে সহযোগী দল লগত লৈ আনিব লাগিব। প্রতিযোগিতার কার্যসূচী উল্লেখিত সময় অনুযায়ী হব। সময় অনুযায়ী প্রতিযোগিতা অনুষ্ঠিত নহলে প্রতিযোগিতাসমূহ সম্পূর্ণরূপে বাতিল করা হব। দলীয় প্রতিযোগিতার প্রতিযোগীর সংখ্যা 11-16 জনের ভিতর হব লাগিব। সমিতি সিদ্ধান্ত চূড়ান্ত সিদ্ধান্ত হিসাবে বিবেচনা করা হব। পৃষ্ঠপোষকতা করেছিল বাপুজি সংঘর প্রাক্তন সভাপতি সম্পাদক আর বিষয়বর্গীয় সকল, বিহু উদযাপন সমিতির প্রাক্তন সভাপতি সম্পাদক আর বিষয়বর্গীয় তথা সদস্যবৃন্দ, শুভকাঙ্ক্ষী আর দাতা সকল, ভারপ্রাপ্ত আরক্ষী বিষয়া আর সমূহ বিষয়বর্গীয় সকল, ফিলবাড়ী আরক্ষী থানা। কলে মন প্রাণ রাইজাই করে নহয়নে বারো, এয়া হরাই দিয়া দৃশ্য কেনে বিকোপন দৃশ্য, বিহু হুঁচৰিত হরাই এনেদরে দিয়া হয়, অতিকৈ ভাল লাগে হরাই দিয়া দৃশ্যটি চাবলে পালে। আর এই দৃশ্য প্রতিঘৰ অসমীয়ার আপন আপন আর প্রতিজন অসমবাসী রাইজর আপন এই হরাই দিয়া দৃশ্য। আর এই হরাই দৃশ্যর আশীর্বাদ লওয়া হয়, আহকচোন আমি চাও আশীর্বাদ কেনেদরে দিছে তেখেতে। ইমান সুন্দর দৃশ্য চাই মন প্রাণ সঁচাকৈ আপ্লুত হয়ে যায় নহয়নে বাৰু ৰাইজ। কওকচোন ইমান সুন্দর কি ঋতুপন, ঢোলর শব্দই আকাশ পাতাল গুনগুমাই যায়, ইমান সুন্দর অনুষ্ঠান তেখেতলোকে পরিবেশন করেছে, সঁচাকৈ অতি সুন্দর হয়েছে। আপনাদের কেনে লাগিছে কমেন্টত লিখিব। এয়া হরাই দিছে তেখেতলোকে কি সুন্দরভাবে দিবলৈ চেষ্টা করেছে কওকচোন বাৰু। সঁচাকৈ বৰ ভাল লাগিছে, মোৰ ভাল লাগিছে, আপোনালোকৰ নিশ্চয় ভাল লাগিব।
এয়া পৰম্পৰা অনুসৰি হুঁচৰিত শৰাই দিয়াৰ নিয়ম। শৰাই দিওঁতে সকলোৱে কিদৰে বহে, গৃহস্থই কেনেদৰে শৰাই আগবঢ়াই তাকে দেখাইছে, চাওক কিদৰে হুঁচৰি দলে শৰাই গ্ৰহণ কৰিছে। এয়া অতি সুন্দৰ লাগিছে নহয়নে বাৰু? এই দৃশ্য অসমৰ বাহিৰত পাবলৈ নাই, অসমতে বিৰল এনে সুন্দৰ দৃশ্য। ইতিমধ্যে আমাৰ মাজত তেওঁলোকৰ হুঁচৰি পৰিদৰ্শন কৰিলে। সেইটো হুঁচৰি নহয়, সাধাৰণতে বিহু হুঁচৰি, যিহেতু নাচনীয়ে নাচ পৰিৱেশন কৰিছে, সেয়েহে মই বিহু হুঁচৰি বুলি কৈছোঁ। সেয়েহে প্ৰতিগৰাকীলৈ আমি উদযাপন সমিতিৰ তৰফৰ পৰা অশেষ ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ, আৰু অনাগত দিনত প্ৰতিগৰাকীৰেই উজ্জ্বল ভৱিষ্যৎ কামনা কৰিছোঁ। লগতে ফিৰবাৰী মইনা পাৰিজাতৰ কৰ্ম কৰি ভাল লাগে, আপোনালোকৰ নিশ্চয় বহুত ভাল লাগিছে, কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আজি এই হুঁচৰি যোৱা চাই মোৰ বহুত ভাল লাগিলে। সৰু মইনাসকলে পৰিৱেশন কৰিছে, এই হুঁচৰি যোৱা ইমান সুন্দৰকৈ পৰিৱেশন কৰিলে তেখেতলোকে, এই হুঁচৰি যোৱা চাই অতিকৈ ভাল লাগিল, আপোনালোকৰো নিশ্চয় ভাল লাগিল, আৰু আপোনালোকলৈ অশেষ ধন্যবাদ থাকিল আমাৰ ভিডিঅ'টো চোৱাৰ বাবে। আৰু আগলৈ এনেদৰে ভিডিঅ' পাবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, লগতে বেল আইকনটো বজাই দিব, আৰু লগ বন্ধুৰ মাজত আমাৰ ভিডিঅ'টো অলপ শ্বেয়াৰ কৰি আমাক আগবাঢ়ি যোৱাত সহায় কৰিব বুলি আশা থাকিল। আৰু আপোনালোকলৈ আজি বাই বাই। কেন্দ্রীয় রঙালী বিহু সন্মিলন উদযাপন করে আসছিল,